দলগাঁওৰ বটাবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা। ডাম্পাৰৰ খুন্দাত প্ৰাণ গ'ল এজন যুৱকৰ। চাইকেলেৰে ঘৰলৈ গৈ থকা অৱস্থাত বেছি মাৰে পৰা দলগাঁও অভিমুখী তীব্ৰ বেগী ডাম্পাৰে মখতি আনিলে আলাউদ্দিন নামৰ যুৱক এজনক, যাৰ ফলত থিতাতে নিহত হয় যুৱকজন। যুৱকজনৰ ঘৰ বটাবাৰীৰ 5 নং বৰুৱাজাৰৰ গাঁৱত বুলি জানিব পৰা গৈছে। যুৱকজনৰ মৃত্যুত শোকৰ ছাঁ পৰিছে অঞ্চলজুৰি। দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰখনৰ নম্বৰ AS13C8122। তীব্ৰ বেগী ডাম্পাৰৰ ফলত সঘনাই সংঘটিত হৈ আহিছে পথ দুৰ্ঘটনা। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰতিদিন সংবাদ। সংঘটিত হৈছে এই ক্ষেত্ৰত কি ক'ব? হয়, দুৰ্ঘটনাটো বহুত বেয়াকৈ সংঘটিত হ'ল। ফুলকমলীয়া ল'ৰা এজন ডাম্পাৰৰ খুন্দাত থিতাতে মৃত্যুবৰণ কৰিবলগীয়া হ'ল। আজি ডাম্পাৰৰ যি দৌৰাত্ম, বিশেষকৈ আমাৰ এই দলগাঁও খৰবিটীয়া বেচুমাৰী অঞ্চলত, তাত আমাৰ দলগাঁও আৰক্ষী সম্পূৰ্ণৰূপে নিমাত। আমি কেতিয়াও দলগাঁও আৰক্ষীক দেখা নাপাওঁ যে 5খন বা 10খন ডাম্পাৰ ৰখাই ডকুমেণ্টছখিনি চেক কৰি আছে, কিন্তু আমি সদায় দেখা পাওঁ বাইক 50খন ৰখাই দিছে, তাতে ডকুমেণ্টছখিনি চেক কৰি আছে, মোটা মোটা অংকৰ গভৰ্ণমেণ্ট ফাইন লগাই আছে, কিন্তু ডাম্পাৰৰ ক্ষেত্ৰত আৰক্ষী নিমাত। মই ভাবোঁ ইয়াত ডাঙৰ ডাঙৰ ঠিকাদাৰসমূহৰ গাড়ীৰ কাৰণে দলগাঁও আৰক্ষী সম্পূৰ্ণ নিমাত হৈ আছে। আমি ভাবোঁ পুলিচ যিহেতু এটি স্বতন্ত্ৰ মানে বিষয়বস্তু, স্বতন্ত্ৰ এটি সংগঠন, তো পুলিচেও চৰকাৰৰ বিৰুদ্ধে বা ডাঙৰ ডাঙৰ ঠিকাদাৰ যাৰে গাড়ী নহওক, পুলিচে এইবোৰৰ বিৰুদ্ধে এটা নাকি লগোৱাৰ এটা ব্যৱস্থা কৰিব লাগে। ডাম্পাৰসমূহক পুলিচে ভালকৈ পুনৰীক্ষণ কৰিব লাগে। ডাম্পাৰসমূহ যিহেতু গতি মানে সিহঁতৰ স্পীড বুলিলে বহুত থাকে, তো তেওঁলোকে মানে ডাম্পাৰৰ ওপৰত এটা নাকি লগাওক, যিহেতু ফ্ৰিকুৱেণ্টলি ডাম্পাৰে এক্সিডেণ্ট কৰি আমাৰ ইয়াত মানুহ মাৰি আছে। আমি কেইদিন আগতে দুজন মানুহ 2 দিন একেলেঠাৰিয়ে মাৰা দেখা পাইছোঁ। আজি ক'ৰ পৰা আহি আছিল ডাম্পাৰখন? ডাম্পাৰখন বেচিমাৰীৰ পৰা দলগাঁও অভিমুখী আছিল। তো চিকাৰী আলি বটাবাৰীৰ ওচৰতে, ইয়াতে 16-17 বছৰীয়া ল'ৰা এজন মানে চাইকেলেৰে গৈ থাকোঁতে ছাইডতে মহতিয়াই কিতাপ নিহত। নামটো কি ল'ৰাজনৰ? নাম আলালুদ্দিন।